সমূহ জিমচায়া নাট্যপ্ৰেমী ৰাইজৰ মৰম আৰু আশীৰ্বাদ বিচাৰি নাট্যযাত্ৰাত এক আমূল পৰিৱৰ্তনৰ সঞ্চাৰ সৃষ্টি কৰি 2021-2022 নাট্যবৰ্ষত আহি আছে এটি দেউৰী থিয়েটাৰ কিমাৰু থিয়েটাৰ কিমাৰু থিয়েটাৰ প্ৰযোজক আকাশ দেউৰী পৰিকল্পক পৰি দেউৰী আৰু সম্পাদক ললিত চন্দ্ৰ দেউৰী আমাৰ মুখ্য কাৰ্যালয় কিনাপথাৰ নাৰায়ণপুৰ লখিমপুৰ 7841 আপোনালোকে আমাক যোগাযোগো কৰিব পাৰে এই দুটি নম্বৰত 8822-79-2031 7099-67-68-15 ধন্যবাদ মুগ জিমচায়া নাট্যপ্ৰেমী ৰাইজ চেৰেম আৰ কে আশীৰ্বাদ ইচাৰিঙা নাটক দিশ গোজা ইগাবা চাগু নিমানৈ 2021-2022 নাট্যবৰ্ষ কংনাদৈ ব্ৰাহ্মমান জগতত জাৰি গোজা জিমচায়া থিয়েটাৰ কিমাৰু থিয়েটাৰ প্ৰযোজক আকাশ দেউৰী পৰিকল্পক পৰি দেউৰী সম্পাদক ললিত চন্দ্ৰ দেউৰী জাৰি ঠিকনা কিনাপথাৰ নাৰায়ণপুৰ লখিমপুৰ 7841-64 যোগাযোগ 8822-79-2031 7099-67-68-15 মোগনানে আগজুমা।